গুৱাহাটীত ভয়াবহ ভূমিস্খলনত হোৱাবাটিতে মৃত্যু অষ্টম শ্ৰেণীৰ ছাত্ৰৰ। মেধাৱী ছাত্ৰজন গুৱাহাটীৰ কটন কলেজিয়েটৰ অষ্টম শ্ৰেণীত অধ্যয়নৰত আছিল। মৃত্যু হোৱা ছাত্ৰজনৰ নাম ছাহিল হুছেইন। পুনৰ গুৱাহাটীত ভূমিস্খলনত মৃত্যুৰ ঘটনা। শনিবাৰে নিশা অহা মুষলধাৰ বৰষুণৰ পিছতেই মহানগৰীৰ কটাহবাৰীৰ নিজৰাপাৰাত সংঘটিত হয় ভয়াৱহ ভূমিস্খলন। ভূমিস্খলনত হোৱাপাতিতে মৃত্যু অষ্টম শ্ৰেণীৰ এগৰাকী মেধাৱী ছাত্ৰৰ। মৃত্যু হোৱা ছাত্ৰজনৰ নাম ছাহিল হুছেইন বুলি জানিব পৰা গৈছে। গুৱাহাটীৰ কটন কলেজিয়েটৰ ছাত্ৰ আছিল ছাহিল হুছেইন। 4 মাহ পূৰ্বৰে পৰা বসবাস কৰিছিল কটাহবাৰীৰ নিজৰাপাৰত। উল্লেখ্য যে ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত হোৱাৰ পিছতো সজাগ নহয় জনতা। বনাঞ্চল সংকুচিত কৰি জনাঞ্চললৈ পৰিৱৰ্তন কৰাৰ ফলত এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। নিশাৰে পৰা হোৱা মুষলধাৰ বৰষুণৰ পিছতেই গুৱাহাটীৰ খাৰঘুলিটো সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। লালসিং বিদ্যালয়ৰ সমীপত এঘৰত ভূমিস্খলনৰ ঘটনা। গাৰ্ডৱালৰ এটা অংশ খহি পৰিছে ঘৰত। আনহাতে চানমাৰী, হাতীগাঁও, ৱাইৰলেছ, বামুনি মৈদাম আদি মহানগৰীৰ বিভিন্ন ঠাই এতিয়া জলমগ্ন হৈ পৰিছে। ঠায়ে ঠায়ে একাঠো পৰ্যন্ত পানী, যাৰ পৰিপ্ৰেক্ষিতত যানজঁটৰ সমস্যাৰ সন্মুখীন হৈছে সাধাৰণ জনতা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।